키시리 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 ও বাইদেউ অ তোমালোক সোমাই হা সোমাই হা কি বাইদেউ চিনি পোৱা নাই এনে তলপৰ কৰি আছে আই মদন ভাল লাগিছে তোমালোকক এইটো ৰূপত দেখি মোৰ সঁচাকৈ ভাল লাগিছে সেইকাৰণেহে চাই আছো বাইদেউ জোনালীৰ বাবে আমাৰ এইটো ৰূপ তাই আমাক একেবাৰে সলনি কৰিলে নহয় ভাল কথা মানুহ সদায় চাফ চিকুণ হৈ থাকিব লাগে যি দেখিছো জোনালীয়ে তোমালোকক চিজিল লগাইহে এৰিব চিজিল লগাবলৈ নাই চিজিল লগালেই আপুনি আমাৰ ৰুমলৈ গ'লে সকলো কথা গম পাব কিন্তু এটা কথা মানুহৰ অকল গাটো আৰু ৰূপটো চাফা কৰি ৰাখিলেই নহ'ব মানুহৰ চাৰিওফালৰ পৰিৱেশটোও চাফা কৰি ৰাখিব লাগিব তোমালোকৰ ৰুমৰ কাষত যিদৰে জাবৰ জোঁথৰ আৰু পেলনীয়া খোৱা বস্তু দম কৰি ৰাখিছা সেইবোৰ চাফা কৰি নাৰাখিলে মানুহৰ যে কিমান অপকাৰ হ'ব ভাবিছোঁচোন নাই নাই বাইদেউ সেইবোৰ আমি চাফা কৰিলো নহয় কালিয়ে কৰিলো বাইদেউ হে মই দেখোন অলপ আগতে যাওঁতে তাত মাংসৰ হাড়বোৰ পৰি থকা দেখিছিলো হয় নেকি ই কেনেকৈ সম্ভৱ কাৰণ আমিৰ খোৱা মাংসটো হাড় দি থাকিবই নোৱাৰে মানে বাইদেউ মাইকেলে সেই মাংসৰ নামত সেই নাড়ী ভুৰিহে আনে নাড়ী ভুৰিনো কত হাৰ্ডিডাল থাকে কি তোমালোকে মানুহ মাৰিবা দেই বাৰু কোৱাচোন কিয় আহিলা মানে বাইদেউ আজি কেইবাদিনৰ পৰা মাইকেলক দেখা পোৱা নাইকিয়া সি কত গৈছে আপুনি কিবা গম পায় নেকি নাই নাই মোক একো কৈ যোৱা নাই কিয় না তেনেকৈ বিশেষ একো নাই তথাপি কেইদিনমান দেখা নাপালে মনটো বেয়া লাগে সেইকাৰণে আৰু তেনেহ'লে আমি আহোঁ বাইদেউ ঠিক আছে যোৱা ব'ল হেৰা তোমালোকে অকণমান জোনালীক পঠিয়াই দিবাচোন হ'ব বাইদেউ অকনো বেয়া লগা নাই নে কিহৰ বেয়া লাগিব তেজৰ সম্পৰ্ক এটা থকা হলে বেলেগ কথা চাওক মা তেজৰ সম্পৰ্ক নাথাকিব পাৰে কিন্তু জোনালীক আমি নিজৰ সন্তানৰ দৰে মৰম কৰিছিলোঁ সেইকাৰণে হবলা ঘৰৰ পৰা পলাই গ'ল এইবোৰ সব আপোনাৰ কাৰণে হৈছে আপোনাৰ অত্যাচাৰৰ কাৰণে জোনালী এইখন ঘৰ এৰি থৈ গৈছে দৰকাৰ হলে তুমিও এইখন ঘৰৰ পৰা গুচি যাব লাগিব নহলে এই ঘৰ এই মাটি এই বিশাল তোমাক আৰু এইবিলাক কথা বাৰে বাৰে কৈ থকাৰ কোনো দৰকাৰ নাই দেই আপোনাৰ চিয়ৰত এই ঘৰখন ভাঙি গলে আপোনাৰে লোকচান হব খিচিৰি পাৱাৰ্ড বাই ভিভেল সোপ আৰু বুজাবুজি নহয় সহযোগ কৰিলে নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালৰ বাবে আমুল আইডিয়া 4G ট্ৰান্সফৰ্মিং ইণ্ডিয়া বিংগো ইয়ামিটোছ সো লাইট এণ্ড টেষ্টি ডেট ইউ কান ৰেচিষ্ট আৰু বাজাজ ভি ইয়াত আছে দেশখনৰ গৌৰৱ